বৰ্তমান মই উপস্থিত আছোঁ বজালি হায়াৰ ছেকেণ্ডাৰীৰ ওচৰৰ এখন ফল দোকানত। আৰু আজি ইয়াত মই এবিধ নতুন ফল দেখিবলৈ পাইছোঁ। দাদা, এবিধ কি ফল? এইটো মই আজি প্ৰথম দেখিছোঁ। এইটো কি ফল? ৰাজস্থানী তৰমুজ। মানে কি, মই প্ৰথম দেখিছোঁ ইমান ধুনীয়া ফল এটা। এই ফলবিলাকৰ দাম কেনেকুৱা? ষাঠি টকা কেজি হয়। বঢ়িয়া। আৰু এইটো খাই কেনেকুৱা পায়? ডায়েবেটিছৰ কাৰণে ভাল হয়। আপুনি অকণমান আগুৱে আহক, মানে কি পোহৰটোৰ কাৰণে অলপ। এই ফলটো মই বৰ্তমান খাই পোৱা নাই, মানে কি মই আজি প্ৰথম দেখিছোঁ যিহেতু। এইটো ৰাজস্থানত উৎপন্ন হয় নেকি? এইটো লোকেল হয় হয়। এইটো লোকেল তৰমুজ ৰাজস্থানৰ পৰা। কালাৰটো এনেকুৱা, কালাৰটো এনেকুৱা হয় হয়। আৰু বাকী এইবোৰ এইবোৰ কি, কমলা নে এইটো বৰ মৌচুমী? মৌচুমী। এইবোৰ কিমান দাম? সত্তৰ টকা কেজি। এইটো কমলা? কমলা নাগপুৰৰ। নাগপুৰৰ কমলা? নাগপুৰৰ। আৰু ভূটানৰো আছে নেকি? ভূটানটো নাই। এইটো মিঠা নে? একদম মিঠা হয়। আৰু এইটো বেদনা নহয়? বেদনা। এইটো দাম কিমান কৈ দিছে? এশ ষাঠি টকা। ধুনীয়া। আৰু আপোনাৰ কলা, এই আঙুৰত কিমান? কলা আঙুৰ পঁচল্লিছ টকা। আৰু আপোনাৰ এইটো সেউজীয়াটো? সেউজীয়াটো ত্ৰিছ টকা পাব। ধুনীয়া। আৰু মানে কি মই ফল খাই ভাল পাওঁ। আৰু আপুনি কি ক'ব, যিহেতু আপোনাৰ ফলৰ দোকান, আপুনি ৰাইজক কি ক'ব, ফল কিয় খাব লাগে? ফলটো আচলতে ৰাতিপুৱা আপোনাৰ খাব নালাগে ফলটো। ফলটো আপোনাৰ আহাৰৰ পিছতে হয়, খালী পেটে জল আহাৰৰ পিছত ফল হয়। মানে কি সদায় ফল খোৱাটো উচিত? ফল মানে আপোনাৰ ডেইলি এজন মানুহে তিনিটা কৰি ফল খাবই লাগে। এদিনত তিনিটা ফল খাব লাগে? যিকোনো চিঙুল, এটা আঙুৰ, এটা কল, এটা কমলা, ৰেগুলাৰ খাব লাগে। ৰেগুলাৰ খাব লাগে। তেতিয়া আপোনাৰ স্কিনো ভালে থাকিব, তেজো ভালে থাকিব হয় হয়, কোনো বেমাৰ আজাৰ নহয়। এনে ফলৰ বিশেষ কি আপোনাৰ, যেনেকৈ আমলখুত বহুত ভিটামিন থাকে আপোনাৰ, আপেলতকৈ থকা বুলি কয়, এনেকৈ আপোনাৰ মতে আপোনাৰ কি ফল সবতকৈ ভাল? আৰু ফলটো বেদনাটো কোনো ফলে নাই। বেদনা, বেদনা খালে আপোনাৰ কি লাভ হয় বা কি? বেদনাটো আপোনাৰ তেজৰ কাৰণে খুব ভাল। তেজৰ কাৰণে ভাল, তেজটো আপোনাৰ চলাচল বেছি হয়, তেজ বাঢ়ে হয়, মানুহটোৰ আপোনাৰ স্বাস্থ্য পাতি ভাল হয় হয়। আৰু মৌচুমীটো আপোনাৰ মৌচুমী টেঙা খাব লাগে, স্কিনৰ কাৰণে খুব ভাল, স্কিনৰ কাৰণে ভাল হয়। বা বেমাৰী মানুহক আপোনাৰ ধৰক নাওমান, আপুনি যদি মৌচুমী দুই টকা খুৱাই দিয়ে, আপোনাৰ ভাতখিনিও খাব পৰা হয়, ভাতখিনি খাব পৰা হয়। মৌচুমীটো ভালেই হয়। জানি ভাল লাগিল ফলৰ বিষয়ে। আৰু আপুনি কিবা ক'ব নেকি ফল সম্পৰ্কে? আপোনাৰ আপোনাৰ আঙুৰৰ ক্ষেত্ৰতে হওক বা আপোনাৰ কলৰ সম্পৰ্কে হওক, কিবা আপোনাৰ